नमस्कार बंधु बान्धवी आपनालोक सकलोके पुनरबार मोर यूट्यूब चेनेल स्वागतम जनाइछो। आपनालोके होयतो थाम्बनेल साइ गम पाइछे आजि आमार भिडिओटो कि हर सदर बरगोहाई बंखाली उद्योगत मेसागर माधुरी आरु मठियासिगाबासीर सहयोगत गौरव उज्जवल शतबर्षीय बरगोहाई बंखाली उद्यापन करा हैछे फेब्रुवारी 6 आरु 7 तारिखर पुरा दुदिनिया कार्यसूचीरे এই অনুষ্ঠানটি করা হয়েছে। বলো তেনহলে আমি এবার ভিতরের পরিবেশটো চাই লও কেনেদরে ইয়াত বংখাওলি অনুষ্ঠানটি উদযাপন করা হয়েছে। ইয়াত বহুকেইজন বিখ্যাত ব্যক্তি উপস্থিত আছে। যোৱাকালি যি সমূহ অনুষ্ঠান হৈ গৈছে মেছাগৰ মাধুৰী আৰু মঠেছিগাৰ বাকী ৰাইজে হয়তো গম পাইছে যিহেতু তেওঁলোকক নিমন্ত্ৰণী পত্ৰ প্ৰদান কৰা হৈছিল। যোৱাকালি বহুকেইজন ব্যক্তিৰ দ্বাৰা অনুষ্ঠান সমূহ হৈছিল। তাত কুইজ প্ৰতিযোগিতা পতা হৈছিল আৰু পতাকা উত্তোলন কৰা হৈছিল 100খন পতাকাৰ দ্বাৰা। পতাকা উত্তোলক আছিল সভাপতি কেন্দ্ৰীয় সমিতি সদৌ বৰগোহাঁই বংশাৱলী শ্ৰী মহি বৰগোহাঁই। দেখিছে আপোনালোকে ভিতৰৰ পৰিৱেশ, ইয়াত এইবোৰ ফুল আছে দেখিছে, এইবোৰ বিক্ৰী কৰা হৈছে। আপোনালোক যদি কোনো এতিয়ালৈকে ইয়াত অহা নাই তেনেহ'লে এবাৰ আহি চাই যাব, বহুত ভাল লাগিছে। আমি যিহেতু ওচৰৰে হয় ইয়াত বহুত দূৰ দূৰৰ পৰা মানুহ আহিছে, সকলোৱে ইয়াত দেখিছে ড্ৰেছবোৰ, অসমীয়া ট্ৰেডিশ্যনেল যিবোৰ ড্ৰেছ পৰিধান কৰিছে। আৰু জয়মতী একেবাৰে শেষৰ ভায়েকজন মোৰ যদি ভুল হোৱা নাই, মই কৈছো মই বুৰঞ্জীৰ ছাত্ৰ নহয়, চকৰি খাতি বুৰঞ্জীৰ লগত তেখেতৰ কিন্তু সম্পৰ্ক আছে, তেখেতৰ নামটো কোনো লিখিব নোৱাৰে। দেখিছে তোমাৰ সুন্দৰকৈ সজাই থোৱা হৈছে। ভাবিছে যে আপোনাৰ উত্তৰবিলাক কৈছে আপোনালোকে আহিব পাৰে মঞ্চলৈ। গণ্ডগোল হয় আপোনালোকে 1947-ত কল কৰিব লাগিব। 2004 চনৰ বংশাৱলী অন্যতম সূতা বিশ্বনাথ বৰগোহাঁইদেৱক আমাৰ সম্বৰ্ধনা জনোৱা হৈছে। এতিয়া কাৰ্যসূচী অনুসৰি আদৰণী সমিতিৰ সভাপতিৰ ভাষণ আগবঢ়াবলৈ মই অনুৰোধ জনাইছোঁ। দেখিছে ইয়াত মানুহ কিমান হৈছে। ভাষণ দিব বিচৰা নাই যিহেতু সচৰাচৰ আদৰণি ভাষণবোৰ যেনেদৰে কোৱা হয় তেনেকুৱাবোৰ কথা আপোনাসকলে শুনিয়ে আছে, জানিয়ে আছে, সেইটো আৰু তেনেদৰে ক'ব খোজা নাই। অনুষ্ঠান
সকলে খাই আছে ইয়াত খোৱাৰ ব্যৱস্থা কৰা হৈছে আপোনালোকে কিন্তু নোখোৱাকৈ নাযাবই দেই ইয়াত হাঁহ আৰু গাহৰি মাংস দিয়া হৈছে সকলোতে হাঁহ আৰু গাহৰি খালে লোভ লাগে নহয় জানো আমিও খালোঁ খাই ভালেই লাগিল আকৌ এবাৰ আপোনালোক সকলোকে শতবৰ্ষীয় বৰগোহাঁই বংশাৱলীলৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোকে আমাৰ ভিডিঅ'টো চাই ভালেই পালে আজি ৰাতিৰ সাংস্কৃতিক সন্ধিয়া আহি আছে আমি কাইলৈ আপোনালোকক দিম আজি ৰাতিটো কেনেদৰে আমি পাৰ কৰিলোঁ আৰু কেনেকুৱা হ'ল যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহে আমাৰ নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব